Dear students, punar sagatam janaisu tumalokok. Aji history subjector babe agontok 2022 sonor matric porikhat jibla khambhabya prashna uttor short question kini tar babe super 30 questions bilakor aji titiyo series tumoi tumalokor kane loi hisu. Gotike polom nokorake amar ajir session tu arambho koru. আমাৰ আজিৰ সেশনৰ প্ৰথম প্ৰশ্নটো হৈছে কোৱেশ্চন নম্বৰ 1 অবন্তীৰ সম্পাদক কোন আছিল ইয়াৰ অপচন কিটা আছে অপচন নম্বৰ ক হিটলাৰ খ উইড্ৰো উইলছন গ বেনিটো মুছলিনি ঘ ৰুজভেল্ট তোমালোকে চেষ্টা কৰা ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব হিটলাৰ উইড্ৰো উইলছন বেনিটো মুছলিনি ৰুজভেল্ট কোনটো হ'ব ইয়াৰ অপচন নম্বৰ গ টো শুদ্ধ হ'ব বেনিটো মুছলিনি কোৱেশ্চন নম্বৰ 2 দ্য মেন কেম্প নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল ইয়াৰ অপচন কিটা দিছে ক ক্লেমেন্সুয়ে খ হিটলাৰে গ মুছলিনিয়ে ঘ গিয়াকামু মেট্ৰিউটিয়ে আৰু ইয়াস এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ অপচন কোনটো হ'ব তোমালোকে প্ৰথমে চেষ্টা কৰিছোৱা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ খ হিটলাৰ হিটলাৰৰ আত্মজীৱনী দা মাইন কেম্পফ এনেকেও প্ৰশ্ন আহিব পাৰে হিটলাৰৰ আত্মজীৱনীখনৰ নাম কি আছিল বুলি দ্য মেইন কেম্প হয় হিটলাৰৰ আত্মজীৱনীখন গতিকে দ্য মেইন কেম্প নামৰ গ্ৰন্থখনৰ ৰচনা কৰিছিল হিটলাৰে এই কোৱেশ্চনটোৰ শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ খ কোৱেশ্চন নম্বৰ 3 মিউনিক চুক্তি স্বাক্ষৰিত হৈছিল কিমান চনত মিউনিক চুক্তি স্বাক্ষৰিত কৰা হৈছিল ইয়াৰ অপচন কিটা আছে অপচন নম্বৰ ক 1936 খ 1937 গ 1938 ঘ 1939 এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ অপচনটো হ'ব তোমালোকে নিজে চেষ্টা কৰিছোৱা অকে ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ গ নিশ্চয় শুদ্ধ হৈছে তোমালোকৰ অপচন নম্বৰ গ 1938ত মিউনিক চুক্তি স্বাক্ষৰিত কৰা হৈছিল আমাৰ আজি কোৱেশ্চন নম্বৰ 4 মৰুভূমিৰ শিয়াল বুলি কোন জনাজাত আছিল কাক কোৱা হৈছিলে মৰুভূমিৰ শিয়াল বুলি খুব আহি থাকে এই প্ৰশ্ন আৰু ইয়াৰ অপচন কিটা আছে এডলফ হিটলাৰ খ মুছলিনি গ আৰউইন ৰমেল ঘ চাৰ্চিল ইয়াৰ শুদ্ধ অপচনটো কোনটো হ'ব তোমালোকে নিজে চেষ্টা কৰিছোৱা ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ গ আৰউইন ৰমেল আৰউইন ৰমেলক মৰুভূমিৰ শিয়াল বুলি কোৱা হৈছিলে কোৱেশ্চন নম্বৰ 5 মই ফ্ৰান্সক গুৰি কৰি পেলাম কোনে কৈছিল ইয়াত এটা ষ্টেটমেণ্ট দিছে এই কথাটো কোনে কৈছিল বুলি ইয়াত প্ৰশ্নটোত সোধা হৈছে এছএছচি পৰীক্ষাত এনেকুৱা ধৰণৰ খুব প্ৰশ্ন আহে এটা নহয় এটা নিশ্চয় এই প্ৰশ্নটো এনেকুৱা ধৰণৰ প্ৰশ্ন আহিবই ষ্টেটমেণ্ট এটা ইয়াত তুলি দিব আৰু কোনে কৈছিল বুলি প্ৰশ্নটো সুধিব আৰু ইয়াত এনেকুৱা ধৰণৰ এটা প্ৰশ্ন মই দিছোঁ মই ফ্ৰান্সক গুৰি কৰি পেলাম কোনে কৈছিল অপচন ক মুছলিনি খ কাভুৰ গ হিটলাৰ ঘ লেনিন এই চাৰিজন ব্যক্তিৰ ভিতৰত কোনজন ব্যক্তিয়ে মই ফ্ৰান্সক গুৰি কৰি পেলাম বুলি কৈছিল আৰু ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ গ হিটলাৰে কৈছিল কোৱেশ্চন নম্বৰ 6 এডলফ হিটলাৰ জন্মসূত্ৰে কোন দেশৰ নাগৰিক আছিল জন্মসূত্ৰে হিটলাৰৰ ক'ত জন্ম হৈছিল জন্মসূত্ৰে তেওঁ কোন দেশৰ নাগৰিক আছিল এই প্ৰশ্নটো ইয়াত সোধা হৈছে অপচন ক অষ্ট্ৰিয়া খ জাৰ্মান গ ইটালী ঘ ইংলেণ্ড আৰু ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ ক অষ্ট্ৰিয়া কোৱেশ্চন নম্বৰ 7 জাৰ্মানীত নাজী পাৰ্টীৰ প্ৰতিষ্ঠাতা কোন আছিল নাজী পাৰ্টীৰ জন্ম জাৰ্মানীত কোনে দিছিল বুলি ইয়াত প্ৰশ্নটো সোধা হৈছে আৰু ইয়াত অপচন কিটা দিছে মুছলিনি খ হিটলাৰ গ লেনিন ঘ গেৰিবল্ডি আৰু ইয়াৰ শুদ্ধ অপচনটো হ'ব জাৰ্মানীত হিটলাৰে নাজী পাৰ্টীৰ জন্ম দিছিল আৰু মুছলিনিয়ে ফেচিবাদৰ জন্ম দিছিল ইটালীত ইটালীত মুছলিনিয়ে ইয়াত কিন্তু জাৰ্মানীত নাজীবাদৰ কথা সোধা হৈছে গতিকে এইটো হিটলাৰ হ'ব শুদ্ধ উত্তৰটো হ'ব কুৱেশ্যন নম্বৰ 8 হয় আমাক চৰকাৰ গঠন কৰিবলৈ দিয়ক নহয় আমি ৰুমলৈ যাত্ৰা কৰিম এই কথাষাৰ কোনে কৈছিল কোনে কৈছিল এইটো এটা ষ্টেটমেণ্ট হয় এই কথাষাৰ কোনে কৈছিল বুলি এনেকুৱা ধৰণৰ প্ৰশ্ন আহে আৰু ইয়াৰ অপচন কিটা আছে মুছলিনি হিটলাৰ ৰুজভেল্ট লেনিন এই চাৰিজন ব্যক্তিৰ নাম দিছো এই চাৰিজন ব্যক্তিৰ ভিতৰত কোনজন ব্যক্তিয়ে হয় আমাক চৰকাৰ গঠন কৰিবলৈ দিয়ক নহয় আমি ৰুমলৈ যাত্ৰা কৰিম বুলি কৈছিলে মনত পৰিছেনে আৰু ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন নম্বৰ ক মুছলিনি মুছলিনিয়ে কৈছিলে হয় আমাক চৰকাৰ গঠন কৰিবলৈ দিয়ক নহয় আমি ৰুমলৈ যাত্ৰা কৰিম বুলি কৈছিলে হয়নে
Next question. Question number 9. Prothom Biswajuddhar Hamorni Ketia Porisil. Ketia Prothom Biswajuddhar Hamorni Porisil. Ye Prothom to Hudase. Option Gradise. Option Ka 1914. Ka 1918. Ga 1919. Ga 1920. Unesco Soda. Unesco Uchara. Unesco Unes. Unesco Bis. Unesco Soda Sonar Prothom Biswajuddhar Aramoni Husil Sagane. A start. Gotike A option to Hobonwarekan. Hamorn to Hudise. Unesco Uchara Sonat. Prothom Biswajuddhar Hamorni Porisil. Gotike Huda option to Hobo. Unesco Uchara Son. Unesco Bisson at an important Tomalogokane, Unesco Bisson of Jati Hongo Potista Gora Hussil. Jati Hongo. A prosnotu Tomalokane, eh? Jati Hongo Potista Hussil Unesco Bisson. Potom Bisso the Hamoni Pisote, Bisso the Arutena Quadrona Boyabo, Judo Hongo Dinohoi, He do, He Locure, Jati Hongo Potista Gora Hussil. Pisot before Hole He to Belekota. Question number. Option number go, Unesco Unesson dia Hussia, Unesco Unesson to Malukanako be important son, he son to Barsai Hanti Sukti Barsai Hanti Sukti Sakoito Huisil Barsai Hanti Sukti Sakoito Huisil Unesco Unesson. Categoria Saiuta son to Malukanako be important, Unesco Sodoson of Potom Bisuda Ramoni Huisil, Utor Hamorini Purisil. Next. Etia, one liner question homo. Tamana direct question homo my Tomaloko divulis as Takorisu. Question number 10. Kunde kok bumadia hagor bondini bully, kua hoi, etu bondini. Kunde kok bumadia hagor bondini bully, kua hoi. Monot porisene? Your answer to hobo, Italy. Italic bumadia hagor bondini bully, kua hoi. Question number 11. Italy এজন জাতীয়তাবাদী নেতার নাম লিখা গ্যারিবল্ডি এর শুদ্ধ উত্তরটো হবো গ্যারিবল্ডি খুব আহি থাকে জাতীয়তাবাদী নেতার নাম লিখি বলে গটিকে তোমালুকে নেপাহৰিবা ইয়াৰ এইজন ব্যক্তিৰ নাম গ্যারিবল্ডি কোয়েশ্চন নম্বৰ 12 মেইন কেম্পৰ অৰ্থ কি আছিল মেইন কেম্প হিটলাৰৰ আত্মজীৱনীখনৰ নাম আছিল মেইন কেম্প হে গ্ৰন্থখনৰ নাম আছিল মেইন কেম্প আৰু মেইন কেম্পৰ অৰ্থটো কি কেতিয়াবা হেটো লিখিবলৈ আৰু ইয়াৰ অৰ্থটো হৈছে মূৰ Hongram. Main camp mane hoise moon moor hongram. Question number 13. Mitra hoktiye bhuj hobar hial boli kun dekhok goinno korisil. Bhuj hobar hial boli kun dekhok goinno korisil. Mitra hoktiye. Ar yar khudda uttor tu hobe Italy. Italic mitra hoktiye bhuj hobar hial boli goinno korisil. Question number 14. Mussolini 1914 sonor hekhor pine কোনখন বাতৰি কাকত উলিয়াইছিল 1914 চনৰ হেকৰ পিনে মুছলিনিয়ে কোনখন বাতৰি কাকত উলিয়াইছিল বুলি প্ৰশ্নটোত সুধা হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পললডি হালিয়া 1914 চনৰ হেকৰ পিনে মুছলিনিয়ে এখন বাতৰি কাকত উলিয়াইছিল পললডি হালিয়া কোৱেশ্চন নম্বৰ 15 মুছলিনিয়ে প্ৰথমে ফেসিস গুটটো কি বুলি কৈছিল কব মনত পৰিছেনে মুছলিনিয়ে প্ৰথম ফেসিস গুটটো কি বুলি গণ্য কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰতিষ্ঠিত ৰাজনৈতিক দল বিৰোধী আন্দোলন বুলি গণ্য কৰিছিল তেওঁ কোনো ধৰণৰ তেওঁ ৰাজনৈতিক দল গঠন কৰি চৰকাৰ গঠন কৰিম বুলি তেনেকুৱা কোনো ধৰণৰ সংগ্ৰাম কৰা নাছিল তেওঁ মুঠতে প্ৰথমে ফেসিস গুটটোক এটা কথা কৈছিল হেতু হৈছে প্ৰতিষ্ঠিত ৰাজনৈতিক দল বিৰোধী আন্দোলন কোৱেশ্চন নম্বৰ 16 বিশ্বৰ প্ৰতিটো মহান বিপ্লৱে সংগঠিত হৈছে মহান বক্তাৰ কাৰণে মহান লেখকৰ কাৰণে নহয় এই কথাখৰ কোনে কৈছিল এটো এটা ষ্টেটমেণ্ট আৰু এই ষ্টেটমেণ্ট খুব আহিটাকে প্ৰশ্ন এই প্ৰশ্নটো পৰীক্ষাত গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব হিটলাৰে কৈছিল এই কথাখৰ কোনে কৈছিল হিটলাৰে বিশ্বৰ প্ৰতিটো মহান বিপ্লৱ সংগঠিত হৈছিল মহান বক্তাৰ কাৰণে মহান লেখকৰ কাৰণে নহয় Question number 17. Hitler's বৈদেশিক নীতিৰ মূল আধাৰ কি আছিল? খুব আহি থাকে প্ৰশ্ন.
Hitler or বৈদেশিক নীতিৰ মূলাধাৰ কি আছিল কি আছিল সামৰিক শক্তি Hitler or বৈদেশিক নীতিৰ মূল আধাৰ আছিল সামৰিক শক্তি আহি থাকে এক নম্বৰীয়া প্ৰশ্নত এই প্ৰশ্নটো Question number 18 কোনে নিউ ডিল নামে নীতিটো উদ্ভাৱন কৰিছিল কোনে উদ্ভাৱন কৰিছিল নিউ ডিল নামে নীতিটো খুব আহি থাকে এই প্ৰশ্নটো আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰুজভেল্ট ৰুজভেল্টে নিউ ডিল নামে নীতিটো উদ্ভাৱন কৰিছিল ৰুজভেল্ট আছিল আমেৰিকাৰ ইউএছএ আমেৰিকাৰ ৰাষ্ট্ৰপতি আছিল ৰুজভেল্ট Question number 19 কাৰ মাজত আৰু কেতিয়া সেইণ্ট জার্মান চুক্তি স্বাক্ষৰিত হৈছিল এটো এছএছসি আগৰ বছৰ প্ৰশ্ন আহিছে আৰু ইয়াৰ শুদ্ধ অপচনটো আছে শুদ্ধ উত্তৰটো হৈছে মিত্ৰ শক্তি আৰু অষ্ট্ৰিয়াৰ মাজত 1919 চনৰ 10 ছেপ্টেম্বৰ তাৰিখে কাৰ মাজত হৈছিল মিত্ৰ শক্তি আৰু অষ্ট্ৰিয়াৰ মাজত আৰু কেতিয়া হৈছিল 1919 চনৰ 10 ছেপ্টেম্বৰ তাৰিখে এটো মনত ৰাখিবা তোমালোকে নোট কৰি ৰাখিব পাৰিবা মিত্ৰ শক্তি আৰু অষ্ট্ৰিয়াৰ মাজত 1919 চনৰ 10 ছেপ্টেম্বৰ তাৰিখে সেইণ্ট জার্মান চুক্তি স্বাক্ষৰিত হৈছিল কোৱেশ্চন নম্বৰ 20 তুখামুত নীতি অনুসৰণ কৰা দুখন দেশৰ নাম এটো আহিছে আগত এছএছসি পৰীক্ষাত আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব তুখামুত নীতি কোন দেখন দুখন দেখে অনুসৰণ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ব্ৰিটেইন আৰু ফ্ৰান্সে ব্ৰিটেইন আৰু ফ্ৰান্সে তুখামুত নীতি অনুসৰণ কৰিছিল কোৱেশ্চন নম্বৰ 21 কোনে কোন চনত ৰাছিয়াত নতুন অৰ্থনৈতিক আঁচনি প্ৰৱৰ্তন কৰিছিল খুব ইম্পৰ্টেণ্ট কোৱেশ্চন এটো কোনে কোন চনত ৰাছিয়াত নতুন অৰ্থনৈতিক আঁচনি প্ৰৱৰ্তন কৰিছিল ইয়াৰ উত্তৰটো হ'ব লেনিনে 1921 চনত কি হৈছিল ৰাছিয়াত নতুন অৰ্থনৈতিক আঁচনি প্ৰৱৰ্তন কৰিছিল কোনে কৰিছিল লেনিনে কোন চনত 1921 চনত কোৱেশ্চন নম্বৰ 22 ফেচিষ্ট শব্দটো কোন ভাষাৰ পৰা লোৱা হৈছে ফেচিষ্ট শব্দটো কোন ভাষাৰ পৰা লোৱা হৈছে এই প্ৰশ্নটো খুব আহি থাকে এক নম্বৰীয়া প্ৰশ্ন প্ৰথমে এই কোৱেশ্চনটো সুধি দিয়ে ফেচিষ্ট শব্দটো কোন ভাষাৰ পৰা লোৱা হৈছে ইয়াৰ উত্তৰটো হৈছে লেটিন ভাষাৰ ভাষাটো কি লেটিন ভাষা শব্দটো কি আছিল ফেচেচ লেটিন ভাষাৰ ফেচেচ শব্দৰ পৰা লোৱা হৈছে আৰু ইয়াৰ অৰ্থটো আছিল অৰ্থটো হয় দল বা আটি তাৰমানে লেটিন ভাষাৰ শব্দ এটা আছে ফেচেচ যাৰ অৰ্থ হৈছে দল বা আটি আৰু সেই শব্দটোৰ পৰাই ফেচিচ ফেচিবাদ শব্দটো লোৱা হৈছে কোৱেশ্চন নম্বৰ 1938 চনত মিউনিক চুক্তি স্বাক্ষৰ কৰা দুখন দেশৰ নাম লিখা অকণমান আগতে আমি আলোচনা কৰিছিলোঁ মিউনিক চুক্তি কেতিয়া স্বাক্ষৰ কৰা হৈছিল তেতিয়া আমি কৈছিলোঁ 1938 চনত মিউনিক চুক্তি স্বাক্ষৰিত কৰা হৈছিল কিন্তু কোন দুখন দেশৰ মাজত এই চুক্তিটো স্বাক্ষৰ কৰা হৈছিল এতিয়া দেশ দুখনৰ নাম সোধা হৈছে আৰু ইয়াত দেশ দুখনৰ নাম হৈছে ফ্ৰান্স আৰু ব্ৰিটেইন ফ্ৰান্স আৰু ব্ৰিটেইনৰ মাজত মিউনিক চুক্তি স্বাক্ষৰিত হৈছিল 1938 চনত কোৱেশ্চন নম্বৰ 24 ইটালিক ভৌগোলিক সত্তা জিঅগ্ৰাফিকেল এক্সপ্ৰেছন বুলি কোনে অভিহিত কৰিছিল এই প্ৰশ্নটো খুব আহি থাকে এছএছচি পৰীক্ষাত আগৰ বছৰকেইটাত আহিছে ইটালিক ভৌগোলিক সত্তা বুলি কোনে অভিহিত কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অষ্ট্ৰিয়াৰ প্ৰধানমন্ত্ৰী মেটৰনিকে তেতিয়াৰ তদানীন্তন অষ্ট্ৰিয়াৰ প্ৰধানমন্ত্ৰী মেটৰনিকে ইটালিক ভৌগোলিক সত্তা ইংৰাজীত ক'বলৈ হ'লে জিঅগ্ৰাফিকেল এক্সপ্ৰেছন বুলি অভিহিত কৰিছিল কোৱেশ্চন নম্বৰ 25 জাৰ্মান সংসদ ভৱনত কোনে অগ্নি সংযোগ কৰিছিল খুব ইম্পৰ্টেণ্ট কোৱেশ্চন জাৰ্মান সংসদ ভৱনত কোনে অগ্নি সংযোগ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভান ডাৰ লুই হৈছে ব্যক্তিজনৰ নাম ভান ডাৰ লুই নামৰ ব্যক্তিজনে জাৰ্মান সংসদ ভৱনত অগ্নি সংযোগ কৰিছিল ভান ডাৰ লুই নামটো পাহৰি নাযাবা কোৱেশ্চন নম্বৰ 26 এতিয়া চন তাৰিখ আমি জানি ল'ম কিছুমান এনেকুৱা কোৱেশ্চন আহে য'ত নেকি চন আৰু তাৰিখ দেখিবলৈ দিয়ে কেতিয়া হৈছিল কোন চনত হৈছিল কোন তাৰিখে হৈছিল এইবিলাক প্ৰশ্ন তেনেকুৱা ধৰণৰ আহে গতিকে ইয়াৰো দুই তিনিটামান প্ৰশ্ন দিবলৈ মই চেষ্টা কৰিছোঁ কোৱেশ্চন নম্বৰ 26 ৰাছিয়াত সমাজতান্ত্ৰিক বিপ্লৱ সংঘটিত হৈছিল কিমান চনত সংঘটিত হৈছিল ৰাছিয়াত সমাজতান্ত্ৰিক বিপ্লৱ যাক আমি অক্টোবৰ বিপ্লৱ বুলিও কওঁ
অক্টোবর বিপ্লব বুলিও কও আর ইয়ার শুদ্ধ উত্তর হব 1917 রাশিয়াত সমাজতান্ত্রিক বা যাক আমি অক্টোবর বিপ্লব বুলিও কও সংগঠিত হয়েছিল। কোয়েশ্চন নম্বর 27, জাপানে কেতিয়া পার হারবার উপর আক্রমণ করেছিল? পার হারবারের উপর জাপানে আক্রমণ করার পিছতে আমেরিকা যুক্তরাষ্ট্রে কি করেছিল? দ্বিতীয় বিশ্বযুদ্ধত অংশগ্রহণ করেছিল বা দ্বিতীয় বিশ্বযুদ্ধ জড়িত হয়ে পড়েছিল। আর ইয়ার উত্তর হব 1941 সনের 7 ডিসেম্বর তারিখে জাপানে পার হারবারের উপর আক্রমণ করেছিল। 1941 সনের 7 ডিসেম্বর নপাহরিব এই ডেটটো। রোম বার্লিন এক্সিস কেতিয়া স্বাক্ষরিত হয়েছিল? রোম বার্লিন এক্সিস এটু 1936 সনের অক্টোবর মাহত, 1936 অক্টোবর। রোম বার্লিন টকিও এক্সিস, এটা টকিও আহি গল, রোম বার্লিন টকিও এক্সিস, আর এটু হয়েছিল 1937 নভেম্বর মাহ। আর লাস্ট কোয়েশন আজির, এটু হয়েছে প্যাক্ট অফ স্টিল কেতিয়া স্বাক্ষরিত করা হয়েছিল? এটু হয়েছে ইয়ার উত্তর হবে 1939 সনের 1939 সনের 22 মে তারিখে। ইয়ার শুদ্ধ উত্তর 1939 22 মে। গতি তোমালোকৰ কাৰণে আজি এইটো হৈছে তৃতীয় লেসন, তোমালোকৰ কাৰণে দ্বিতীয় বিশ্বযুদ্ধ, প্ৰথম বিশ্বযুদ্ধ আৰু দ্বিতীয় বিশ্বযুদ্ধৰ মাজৰ কালচোৱা বুলি এটা লেসন আছে তোমালোকৰ, থাৰ্ড লেসন হিষ্টৰি বুকৰ তোমালোকৰ। আৰু এই লেসনটোৰ পৰা যিবিলাক শ্বৰ্ট কুৱেশ্যনবিলাক আহিব পাৰে সম্ভাৱ্য, সেইবিলাক মই দিবলৈ মই চেষ্টা কৰিছিলোঁ। তোমালোকে ইয়াতকৈ আৰু আৰু যদি কিছুমান প্ৰশ্ন যদি তোমালোকে পোৱা তেতিয়াহ'লে পঢ়ি থবা। আৰু তোমালোকক নেক্সট ভিডিঅ'ত মই নেক্সট লেসন দ্বিতীয় বিশ্বযুদ্ধৰ ওপৰতো কেইটামান প্ৰশ্ন লৈ আহিবলৈ চেষ্টা কৰিম। গতিকে তেতিয়ালৈকে তোমালোকক পুনৰ লগ পাম। থেংকছ ফৰ ৱাচিং।